মানে মই খুব এলেহুৱা হয়, ভাতটো খাবলৈ মন নাযায়। বেছি ভোক লাগিলে চাহ অকণমান বনাই খাই দিওঁ, ভোকটো ৰৈ যায় আৰু সেইবাবে চেহেৰাও জিৰোৱা খুটি। আৰু কি ক'ম আৰু সেই গালিও খাই থাকোঁ, গালি খাওঁ ভাত নোখোৱাৰ কাৰণে। তথাপিতো খাবলৈ মন নাযায়। ধুনীয়াকৈ পাতি লৈছোঁ চাহটোৰ পৰা মানুহজনৰ লগত খাওঁ বুলি। আৰু বেছি ডাঠকৈ খালে গেছ হৈ যায়, সেইবাবে পানী অকণমান দি দিছোঁ। দি মেলি চাহপাত অকণমান দি লওঁ। চাহ বাৰু চবেই বনাব জানেই, মই এনেইহে দেখাইছোঁ। চাহ বনাবলৈ মই কাকো শিকোৱা নাই দেই, চবেই জানেই যিহেতু, মই এনেই দেখাইহে আছোঁ। আৰু ইয়াত তেজপাত, লং, ইলাচি চব দি দিছোঁ, খাবলৈ অকণমান ভাল লাগে গোন্ধটো পালে দিয়কচোন। মই মানে এনেকৈ লৰাই থাকোঁ চাহ বনাওঁতে, মানুহে ভাবিব চাহ বনাওঁতেনো লৰাই থাকেনে। তাৰপিছত এইপিনে মোৰ চাহ ৰেডি হৈ গ'ল। কাপটোৰ কিনাৰে লেতেৰা নহয় দেই, এইখিনি ৰং এৰি গৈছে। আৰু ইয়াখিনি চাহ হৈ গ'ল, খাবলৈ লৈ আৰু ধুনীয়াকৈ মানুহজনৰ লগত বহি লৈছোঁ। 1 ষ্টিক গাখীৰ দি দিছোঁ খাবলৈ।